এতিয়া আমি চাওঁ হা অনুশীলনী 4.2 উৎপাদকীকৰণ পদ্ধতিয়ে দ্বিঘাত সমীকৰণৰ মূলবোৰ নিৰ্ণয় কৰিব লাগে। এতিয়া উৎপাদকীকৰণ পদ্ধতি বুলি ক'লে আমি প্ৰথম অংকটোকে লওঁ ইয়াতে 1 নম্বৰ অংকটো দিছে x স্কয়াৰ 3x minus 10 equal 0 এটা উৎপাদক কৰোঁতে আমি কাৰ উৎপাদক লম আমি উৎপাদক মানে কি হ'ল এই x স্কয়াৰ লগত যেটো হহক থাকিব 1 আৰু লগত ধ্ৰুৱক পদ আছে বিয়োগ 10 আমি 10 লম দুটা গুণফল হয় 10 সেই 10ৰ উৎপাদকখিনিৰ পৰা আমি যোগ বিয়োগ কৰি এই মাজত যেটো x আছিলে সেই পদটো সংখ্যাটো নিৰ্ণয় কৰিব অৰ্থাৎ এটা আমি যদি চাও 2 পূৰণ 5 কৰিলে 10 হয় আৰু 5 বাৰ 2 বিয়োগ কৰিলে 3 হয় অৰ্থাৎ আমি x স্কয়াৰ হওক আৰু ধ্ৰুৱক পদৰ উৎপাদকৰ পৰা আমি যোগ বিয়োগ কৰি 3 দিব পাৰো এতিয়া আমি কি লিখিম ইয়াতে x স্কয়াৰ 5 minus 2x minus 10 equal 0 আৰু 5x minus plus যাব 2x minus 10 equal 0 এটা আমি কৰিম ইহঁতৰ দুটাৰ পৰা প্ৰথমে x কমন লম x থাকিলে 5 আৰু ইহঁতৰ দুটাৰ পৰা আমি 2 লম x থাকিব ইয়াত 2 5 থাকিব সমান 0 বহুতে ভুলকৈ এই বিয়োগ যোগ বিয়োগৰ ক্ষেত্ৰত যোগ বিয়োগ কি হয় যেতিয়া বিয়োগ চিন থাকে ব্ৰেকেটতে উঠি যাব ইয়াত সাধাৰণতে প্লাছ আছে সেই যোগে বিয়োগে বিয়োগ হ'ল আৰু এই বিয়োগটো কি হ'ব যোগ হ'ব সেইটো যাতে কোনো ভুল নকৰে এতিয়া আমি প্ৰথম অংশটো পৰা আমি x - 5 ললো এতিয়া প্ৰথম অংশ থাকি যাব x আৰু দ্বিতীয় অংশ থাকিলে x - 5 যদি আমি সাধাৰণ পৰা লওঁ বা কমন হিচাপে এটা থাকি যাব ইয়াত যোগ 2 অৰ্থাৎ এই দুইটায়ে গুণফল সমান শূন্য হয় এটাকে আমি কি লিখিব পাৰো x - 5 সমানো 0 বা x + 2 সমানো 0 আকৌ আমাৰ মূল নিৰ্ণয় কৰিবলৈ আছে গতিকে x সমান সম্পূৰ্ণ নিৰ্ণয় কৰিব লাগিব গতিকে x সমান নিৰ্ণয় কৰিবলৈ আমি 5 যদি ইফালে যাম বিয়োগটো যোগ হৈ যাব আৰু ইয়াত কি হ'ব বিয়োগ দিব অৰ্থাৎ এই সমীকৰণটো উৎপাদকীকৰণ পদ্ধতিৰে আমি প্ৰথম কি পালো মূল দুটা 5 আৰু -2 ইয়াৰ পাছতে চাও 3 নম্বৰ অংকটো 3 নম্বৰত আছে √2x স্কয়াৰ + 7x + 5 √2 সমান 0 ইয়াত √2 দেখি হয়তো বহুতে অংকটো বহুত টান যেন লাগিব পাৰে কিন্তু ইমান ভাবিবলৈ কথা নাই কাৰণ আমি অলৰেডি প্ৰচেছটো দেখালো কেনে কৰিব লাগিব গতিকে √2x স্কয়াৰ হ'ব √2 আৰু ধ্ৰুৱক পদ 5 টো আমি প্ৰথমে পূৰণ কৰি চাম কি ওলায় 5 √2 পূৰণ √2 গতিকে আমি জানো √2 যদি পূৰণ কৰি স্কয়াৰ হৈ যাব স্কয়াৰ হৈ গলে কি হ'ব ইয়া বৰ্গমূল আতে যাব 2 5 গুণ 10 হ'ব আৰু অৰ্থাৎ 5 আৰু 2 এই দুটাৰ উৎপাদক আৰু আমি আউট আউট জানো 5 আৰু 2 কৰিলে কি হ'ব লাভ গতিকে আমি গতিকে ইহঁতৰ x স্কয়াৰ হওক আৰু ধ্ৰুৱক পদ পূৰণ কৰি যিটা উৎপাদক পালো উৎপাদক কিটা যোগ কৰি আমি কি বা যোগ কৰিলে আমি x ৰ হহক কি পালো 7 গতিকে আমি হেতু ব্যৱহাৰ কৰিম √2x স্কয়াৰ 5 + 2x 5 √2 সমান 0 এতিয়া আমি প্ৰথমতে আগৰ ধৰণে ভাঙিবলৈ হ'ল √2x স্কয়াৰ 5x 2x 5 √2 সমান 0 ইয়াত বিশেষ কমন লবলৈ মানে সাধাৰণতে কি আছে আখৰ আহিব x আহিব ইয়াত থাকিলে √2x ইয়াত থাকি যাব 5 আমি কাৰণ x টো থৈ দিলো ইয়াত আহিব √2 আমি জানো √2 টো কোন কৰিলে 2 হয় গতিকে যদি আকৌ 2 পাজে তাৰ √2 লৈ যাম কি থাকি যাব √2 থাকি যাব আৰু লগত x আছে আৰু ইয়াত কি থাকি গল 5 সমান 0 প্ৰথম অংশটো √2x আছে পিছৰ অংশটো √2x + 5 আছে দুটা একে গতিকে ইয়াত কি থাকি যাব x আৰু পিছৰ অংশ √2 আমি পুনৰ পালো এই দুটা পূৰণফলৰ সমান 0 এটাকে √2x + 5 সমান 0 বা আৰু দিলে হ'ব x + √2 সমান 0
এতিয়া √2x 5 ইফালে গ'লে বিয়োগ 5 আৰু x সমান -5/√2 ঠিক একেধৰণে এইফালে হ'ব x ইকুৱেল -√2 অৰ্থাৎ আমি তেতিয়াহ'লে এইটো সমীকৰণৰ মূল দুটা কি পালো মূল দুটা হ'ব x সমান 5√2 আৰু -√2 এতিয়া আমি কৰো 4 নম্বৰ অংকটো 2x² - x + 1/8 ইয়াত কি হ'ল 1/8 থাকিলে হয়তো অকমান অসুবিধা যেন লাগিব পাৰে কিন্তু আমি এটা কাম কৰো যে এইটো নাই কৰিব কি আমি এটা পূৰণ কৰি দিলে হ'ল আৰু এইটো যদি পূৰণ কৰো আমি চাৰিফালে বা সকলো চাইডে আমি কি পূৰণ কৰিব অৰ্থাৎ প্ৰতি পদক পূৰণ কৰিব লাগিব আৰু দুটা পূৰণ কৰিব লাগিব প্ৰথমে চাওঁ 8 পূৰণ কৰি দিওঁ তাতে 8 2x 8x 8 * 1/8 আৰু 0 লগত 8 পূৰণ কৰিলে সাধাৰণতে 0 হ'ব গতিকে সেইটো আমি দেখাব গতিকে 8 8 কটা যাব 2 8 * 16 x² 8x + 1 = 0 এতিয়া আমি কি পালো যোগ পদ 8 আৰু x² হক 16 গতিকে এই 1 আৰু 16 পূৰণ কৰিলে কি হ'ব ইহঁতৰ গুণফলটো 16 হ'ব আৰু 16ৰ উৎপাদক কিটাৰ পৰা আমি মাজত থকা x ৰ লগত থকা 8 টো উলিয়াব লাগে আমি 8 কেনেকৈ উলিয়াম প্ৰথমে চাওঁ 16 কি হয় 2 8 * 16 2 4 * 8 2 2 4 হৈ গ'ল গতিকে আমি কি পালো যে 2 2 4 2 2 4 পূৰণ কৰিলে 4 4 কি হ'বগৈ 16 হয় অৰ্থাৎ 4 4 16 আৰু 4 যোগ 4 কৰিলে 8 হয় গতিকে আমি দুই ধৰণে পালো আমি গতিকে এইটো কৰিম 16x² 4 + 4x + 1 = 0 16x² 4x আকৌ যোগে বিয়োগে বিয়োগ হ'ব এইখিনি যাতে ভুল নহয় আকৌ 1 সমান 0 এতিয়া ইয়াত আমাৰ কি আহিব 4x কমন আহিব 4x থাকি যাব ইয়াত 1 থাকিব আমি ইয়াত তেনেকৈ বিশেষ কমন নাই গতিকে আমি 1 টোকে ল'ম ইয়াত থাকি যাব 4x + -1 = 0 ইয়াত দেখা পালো 4x - 1 4x - 1 থাকি যাব দুইডোখৰ একে দুইডোখৰ যদিও একে আমি দুইবাৰ লিখিব লাগিব আৰু দিলেও হ'ব বা দিলেও হয় কোনো কথা নাই এতিয়া আমি x সমান কি পালো তেতিয়া হলে 1 x = 1/4 ইয়াতো একেটাই ওলাব x = 1/4 যদিও দুটা একে আমি পৰীক্ষাত উত্তৰ লিখোতে মূল দুটা হ'ল বুলি কৈ লিখি লৈ x সমান 1/4 আৰু 1/4 দুটাই দিব লাগিব যদিও এটা পিছৰ অংকটা চাওঁ 3 নম্বৰ অংকটো ইয়াত কৈছে দুটা সংখ্যা উলিওৱা যাৰ সমষ্টি 27 আৰু গুণফল 182 গতিকে আমি ইয়াত দুজনক পাৰো যে দুটা সংখ্যাৰ সমষ্টি বুলি কওঁতে x + y কৰিলে হয় কিন্তু আমি কি হ'ল দ্বিঘাত সমীকৰণৰ দুটেখিনি ধৰক এটা চলকে আছে গতিকে আমি পৰাপক্ষত এটা চলক ধৰি কৰিবলৈ চেষ্টা কৰিম অৰ্থাৎ দুটা সংখ্যাৰ গুণফল আৰু সমষ্টি মানে যোগফল এটা সমষ্টি 27 গতিকে আমি যদি কওঁ যে ধৰা হ'ল এটা সংখ্যা x হলে তাহলে আনটো কি হ'ব কাৰণ ওলাই আছে আনটো সংখ্যা যদি সমষ্টি 27 হ'বলৈ হয় তাহলে এটা যদি x হয় ইটো 27 - x কৰি দিলে হ'ব আকৌ কৈছে কি ইহঁতৰ গুণফল 182 গতিকে আমি আখৰ লিখিব প্ৰয়োজন নাই আমি প্ৰথমে প্ৰশ্নমতে দি সামৰিলে হ'ব প্ৰশ্নমতে কাৰণ সংখ্যাটা গুণফল কৈছে x আৰু 27 - x কৰিলে কি হ'ব তাহলে গুণফলটো ইহঁতৰ 182 এটা 182 কি হ'ব 27x - x লগ লাগি x² হ'ল আৰু 182 যদি এখন লওঁ 182 = 0 যেহেতু আমি দ্বিঘাত সমীকৰণ অংক কৈছো আৰু দ্বিঘাত সমীকৰণৰ পৰা মাজৰ পদটো উলিয়াও য'ত মূল থাকে গতিকে আমি x² প্ৰথমে আগলৈ লৈ আহিম ইয়াত 27x থাকিলে -182 এইখিনি হয়তো সমস্যা হ'ব পাৰে আমি এই মাইনাস চিহ্ন লৈ গতিকে আমি প্ৰথমে গোটেইকেইটাকে মাইনাস চিহ্ন যদি পূৰণ কৰোঁ
মাইনাছ প্লাছ এইটো মাইনাছ হৈ যাব আৰু এইটো প্লাছ হৈ যাব এতিয়া 182 উৎপাদকৰ পৰা আমি উলিয়াব লাগে 27 এতিয়া 182 আমি আগতো কৈছো এই অংকবোৰ সদায় কৰোতে আমি সদায় আচপাৰি সাইডত কৈ থলে হয় যেহেতু এই ধৰণৰ প্ৰচেষ্টাই আৰু মেট্ৰিক পৰীক্ষাত বিশেষকৈ পৰীক্ষাৰ্থীসকলৰ বাবে সুবিধাজনক হ'ব প্ৰচেষ্টাটোৰ পৰা হয়তো মাৰ্ক এডিশ্যন হ'ব পাৰে 2 × 18 2 × 2 7 যাব 7 × 7 7 3 × 21 অৰ্থাৎ 2 পূৰণ 8 কৰিলে কি হয় 14 হয় আৰু লগত থাকিলে অৰ্থাৎ 14 13 পূৰণ কৰিলে 182 আৰু 14 লগত যদি 13 যোগ কৰো আমি কি পাম 27 পাম আমি চাই লম বিয়োগ কৰিলে যোগ কৰিম 14 পৰা 13 বিয়োগ কৰিলে 1 হয় কিন্তু আমাৰ প্ৰয়োজন উলিয়াব লাগে 27 গতিকে যেনে তেনে আমি যোগ বিয়োগ কৰি উলিয়াব লাগিব 27 পাম গতিকে আমি এইটোৱে লম এতিয়া আমি কি কৰিম x² বিয়োগ 14 যোগ 13x 182 সমান 0 আৰু x² minus 14x minus 13x plus 182 সমান 0 এই ডখৰৰ পৰা আমি x ললো প্ৰথম দুটাৰ পৰা x থাকিলে 14 পিছৰ অংশৰ পৰা 13 ললো x ইয়াত থেকে প্লাস মাইনাস মাইনাস হ'ব 14 ইকুৱেল 0 ইয়াত কি থাকি গ'ল x minus 14 আৰু x minus 13 ইকুৱেল 0 এতিয়া x minus 14 বা x minus 13 মান 0 হলো গতিকে আমি দুইটা অংশ যদি ভাগ ভাগকে কৰি পেলাও x 14 ইকুৱেল 0 বা x minus 13 ইকুৱেল 0 আমি এট সাইডত কৰি দিছো x minus 14 x ইকুৱেল 14 আৰু এটা কি লালে x ইকুৱেল 13 এটা আমাৰ অংকটো কি আছে এটা সংখ্যা যদি 14 হয় তেলে 27 ৰ পৰা যদি 14 কৰ কি হ'ব এটা আনটো সংখ্যা হ'ব 13 আকৌ যদি আমি x ত নহয় 13 ধৰো তেতিয়া আকৌ আনটো সংখ্যা হ'ব 14 অৰ্থাৎ সংখ্যা দুটা হ'ব দুই ভাগে কৰিলে এটা ওলাব অৰ্থাৎ সংখ্যা দুটা হ'ব 14 আৰু 13